হাই ভিউয়ার্স, আজি আপোনালোকক মই লৈ যাম গুগামুখ, গুগামুখ যিটো এন এইচ পি চি আছে, তাৰ যিটো ছ'চাইটি আছে, তাৰ ধুনীয়া পাৰ্ক আছে আৰু ধুনীয়া ঠাই, সেই ছ'চাইটিৰ ভিতৰত মই আজি লৈ যাম আপোনালোকক। মোৰ ঠাই যাব আৰু তাত অকলে অচিনাকি মানুহ সোমাব এতিয়া। আৰু ইয়াত দেখিছে মই একদম জংঘলৰ মাজে মাজে ঘূৰি আছোঁ। এতিয়া এইটো এটা নদী পাইছোঁ আৰু এইখিনি দেখিছে গছ, একদম মানুহ ইমানকৈ অহা যোৱা নকৰে যিহেতু একদম অৰুণাচল প্ৰদায়ে হয়, সেইফালে মানুহ ইমান বেছি অহা যোৱা নকৰে। তো এতিয়া মই অকলে গৈ আছোঁ, ভিডিঅ'টো চাই থাকিম। আমি এতিয়া সোমালো ছ'চাইটিৰ ভিতৰত। ইয়াত দেখিছে ধুনীয়া পৰিষ্কাৰ ঠাই, একদম পাৰ্ক নিচিনা বনাই থৈছে। গেটৰ সন্মুখত ভিডিঅ' কৰিব নোৱাৰিলোঁ কাৰণ তাত চিকিউৰিটি থাকে, পুলিচ থাকে। তো মোৰ লগত আছে ভাই, তাই আৰু মই গৈ আছোঁ সোমালৈ ভিতৰত, দেখুৱাই আছোঁ ভিতৰত কি কি আছে, ভিডিঅ'টো চাই থাকিব। এইটোৱে হৈছে গুগামুখৰ এন এইচ পি চি ছ'চাইটি, একদম অৰুণাচলৰ বৰ্ডাৰত এইটো আছে। ইমান ধুনীয়া ঠাইত মোক লৈ অহাৰ কাৰণে মোৰ ঠাই আৰু ধন্যবাদ জনাইছোঁ, কাৰণ ই ইয়াতে থকাৰ কাৰণে আজি ইয়াত মই ভিতৰত সোমাব পাৰিছোঁ, নহ'লে ইয়াত ভিতৰত সোমাব নিদিয়ে অচিনাকি মানুহক। এইফালে যাব পাৰিতো না, মই এইখন ৰাস্তাটো এৰিব ভিউয়ার্স। ভিডিওটো মোৰ এইখিনি আছিলে, যদি অকণমান হ'লেও ভাল লাগিছে লাইক কৰিব, কিবা সুধিব দিলে কমেণ্ট কৰিব। আৰু লগতে মোৰ শেষত একেবাৰে আকৌ নিচিনাকৈ কওঁ যে মোৰ চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ইমানেই, বাই। ঠাণ্ডা